দৈনিক টাইমৰ দৰ্শকসকলক স্বাগতম জনাই ষ্টুডিঅ'ত মই বিমান লৈ আহিছোঁ এক বিশেষ প্ৰতিবেদন। স্বাৱলম্বিতাৰে নিবনুৱাক আদৰ্শ দেখুৱাইছে গোলাঘাটৰ মৰঙিৰ এজন যুৱকে। গোলাঘাট জিলাৰ মৰঙিৰ হাৰৰ গাঁৱৰ সুৰেণ বৰাৰ পুত্ৰ এইজন যুৱক ৰিতুল বৰা। শিক্ষিত নিবনুৱা যুৱক ৰিতুলে আন যুৱক যুৱতীৰ দৰে চাকৰিৰ পিছত দৌৰি নাথাকি নিজ কৰ্মৰ দ্বাৰা এক বৃহৎ ব্যৱসায় গঢ়ি তুলি নিবনুৱা যুৱক যুৱতীৰ বাবে এক আদৰ্শ হৈ পৰিছে। ঋতুলে 2010 চনত প্ৰথমে 30,000 টকাৰ মূলধনেৰে আৰম্ভণি কৰিছিল এখন ব্ৰইলাৰ মুৰ্গী ফাৰ্ম। ফাৰ্মখনৰ পৰা উন্নতি কৰি তেওঁ গঢ়ি তুলিলে 42খনকৈ ব্ৰইলাৰ ফাৰ্ম। ইয়াৰ সমান্তৰালভাৱে তেওঁ পাতিহাঁহ, ৰাজহাঁহ, দেশী মুৰ্গী, টাৰ্কি, তিতৌ চৰাইও পালন কৰিছে। ঋতুলে সেই মাটিতেই উন্নত প্ৰজাতিৰ গাহৰি আৰু ছাগলীও প্ৰতিপালন কৰাৰ লগতে আছে বহুকেইটা ফিছাৰী। ৰৌ, বাহু, কুহি, চন্দা, গ্ৰাছকাপ আদি মাছ পালন কৰিছে। এসময়ৰ নিবনুৱা যুৱক ঋতুলৰ এতিয়া বাৰ্ষিক আয় 6-7 লাখ টকা পৰ্যন্ত। এইসমূহ চোৱা চিতা কৰিবৰ বাবে তেওঁ নিজ হাতে কামে কৰাৰ লগতে 10টাৰো অধিক পৰিয়ালক সংস্থাপন দিছে। মাটিকালি আপোনাৰ 10 বিঘা আছে। ইয়াতে ব্ৰইলাৰ আছে, গাহৰি আছে, হাঁহ আছে, মাছ আছে, ছাগলী আছে, টাৰ্কি আছে, গিনিফল আছে, লোকেল মুৰ্গী আছে। লোকেল মুৰ্গী আছে, লোকেল মুৰ্গী বেছি নাই, 10-15জনমান আছে। ইয়াৰ পৰা আপোনাৰ বাৰ্ষিক কিমান হয় আয়? আপোনাৰ টোটেল 6-7 লাখমান টকা হয়। আৰু ব্ৰইলাৰ ফাৰ্ম কিমান আছে, কেইখন? ব্ৰইলাৰ ফাৰ্ম আমাৰ ইয়াত 2খন আছে আৰু বাহিৰত আপোনাৰ 40খনমান ফাৰ্ম আছে। ব্ৰইলাৰ পৰা ইনকাম কিমান? ব্ৰইলাৰ ইনকামটো উঠানমান হৈ থাকে। যোৱাবাৰ আমাৰ লকডাউনত বহুত লোকচান হ'ল, কেজি 20-30 টকা দিবলগীয়া হ'ল, কিন্তু অলপ লোকচান হৈছিলে। এতিয়া ৰেট চাট আছে বা এতিয়া উঠিছে, মোটামুটি হয় 10-15 লাখ। মাছ কি কি মাছ আছে? মাছ চন্দা আছে, কচ আছে, বাহু আছে, ৰৌ আছে, গ্ৰাছকাপ আছে, বিঘেট আছে। মাছৰ পৰা বাৰ্ষিক কিমান আয় হয়? মাছৰ আপোনাৰ 3 লাখমান টকা হয়। কিমান পৰিয়াল সংস্থাপন দিছে এই ফাৰ্মৰ পৰা? মোৰ আপোনাৰ পাৰ্মানেণ্ট কৰ্মচাৰী 7জন আছে, বাকী যিখিনি আছে ফাৰ্মৰ লগতে জড়িত হৈ আছে সেইখিনি। মৰঙিৰ পৰা চিত্ৰলেখা গগৈ, ৰিপৰ্ট দৈনিক টাইমছ।